আনক নহয় নিজক জয় করা এইটোৱে শ্রেষ্ঠ জয় ধর্মপদ 104 যিজনে নিজক জয় কৰিব পাৰিছে নিজৰ মনক জয় কৰিব পাৰিছে নিজৰ কৃষ্ণক জয় কৰিব পাৰিছে নিজৰ কামনা বাসনাক জয় কৰিব পাৰিছে নিজৰ সঞ্চলতাক জয় কৰিব পাৰিছে নিজৰ খঙক জয় কৰিব পাৰিছে তেহে পৰম জয়ী শ্ৰেষ্ঠ বিজয়ী আনক জয় কৰিব পৰাজন শ্ৰেষ্ঠ বিজয়ী নহয় কাৰণ তেনে লোক আনক জয় কৰিব পাৰিলেও নিজে নিজৰ ওচৰত পৰাজয় হৈ থাকিব লগা পৰে নিজৰ ওচৰত পৰাজিত হৈ পৰাজয়ৰ শাস্তি ভোগ কৰি সেয়ে আনক নহয় নিজক জয় কৰিব পৰাটোৱেই শ্ৰেষ্ঠ জয় ধৰ্মপদ 104 অত্যাহবে যুক্তং শ্ৰেয় যা চায়ং ধৰা প্ৰজা সপ্তদন্তস্য নিচ্ছং সংযন্তসারিণ ধম্মপদ 104।